सो गाइस वेलकम बैक टू माय यूट्यूब चैनल दिवंद इन आवर ब्लॉग। तो मेरे साथ है आज, मैंने हिंदी रकम को ट्राई करें, तो मेरे साथ है आज हमारे भैया विश्वजीत। तो क्या बोलेगा इस मतलब इस रैली के बारे में? अच्छा पहली बार हो रहा है और हमारे साथ जुड़ रहे अभी जुनाक, मैंने हमारे जुनाक सो क्या और क्या बोलेंगे, मैंने की कबार है यार। बहुत अच्छा लग रहा है आज जो हमारा कॉलेज का ये फंक्शन है ना, इसमें मैं रिपोर्टिंग का रोल प्ले कर रहा हूँ और मैं ब्लॉगर का, और ऐसे भी मैं ब्लॉगर ही हूँ। तो तब तक के लिए आप लोग जुड़ी रहे मेरे साथ, देखते हैं क्या होता है। बस नमस्कार, मैं जुनाक खड़के आप लोग गोहपुर लाइफ गोट में भी देखते हैं गोहपुर अवस्थित सर्दार महाविद्यालय आज सांस्कृतिक सभा जाता कार्यसूची एलानी कार्यसूची प्रतिजोगिता इतना आज गणमा ठीक है ক্রম বিবর্তন ইয়াত আপনাদের দেখবলে পাইছে গণমাধ্যমের ক্রম বিবর্তন কিছু কিছু অংশ ইয়াত গণমাধ্যম বিভাগের ছাত্র ছাত্রীসকলে উপস্থিত আছে তেওঁলোকে বিষয়বস্তু হিসাবে যা বাছি রয়েছে তাক প্রতিফলন করার কারণে তাক প্রতিফলন করেছে তেওঁলোকে গাড়ির উপর যত আছে প্রথমতে ফক নীতি যত রাম লক্ষ্মণ তার জড়িয়ে কিদরে আগতে পুরনি কালত মানুষক বার্তা দিয়া হয় মেসেজ পাস করা হয় সেটা দেখা হয়েছে। তারপরে আছে প্রিন্ট মিডিয়া অর্থাৎ নিউজ পেপার ম্যাগাজিন যত দুর্ঘটনার পিছন ফক মিডিয়ার পিছনে নিউজ পেপার বিষয়ে পড়ে, তারপর আছে রেডিও টেলিভিশন যদি ইলেকট্রনিক মিডিয়াত পড়ে, তারপর সোশ্যাল মিডিয়া নিউ মিডিয়া বর্তমান জেনারেশনের কারণে আপনাদের চাই থাকব সিডিসি লাইফ আমার ক্যামেরা পার্সন ঘরতে দেখে আছে আপনাদের। আপোনালোকে দেখিছে সাংস্কৃতিক শোভাযাত্রা আৰু গণমাধ্যম ক্রম বিবর্তন বুলি লিখি রয়েছে আপোনালোকে গণমাধ্যম বিভাগৰ পৰা আৰু 13 তাৰিখ আজি যিহেতু আৰু এপিনে মুনমি আছে বেনাৰ ধৰিছে, কেনেকুৱা ফিল? ভাল লাগিছে। তাৰপিছত নিজৰা আছে, নিজৰা কি কবা? বেছি ভাল লাগিছে আৰু সকলোৱে আছে, আচলতে সকলোৱে হাই কৰি দিলে ভাল লাগিব আৰু এপিনে সকলোৱে আছে, হাই কৰি দিলে ভাল লাগিব, হাই এটা কৈ দিয়া, হাই আচলতে দি দিলা। আৰু এনেদৰে আচলতে ছয়দৰ মহাবিদ্যালয়ৰ বাকৰিত আৰু উখল মাখল পৰিৱেশৰ সৃষ্টি হৈছে আৰু 55তম মহাবিদ্যালয় সপ্তাহ উদযাপন কৰিবলৈ এয়া ছাত্ৰ-ছাত্ৰীসকলে ভিৰ কৰা পৰিলক্ষিত হৈছে। এই মুহূৰ্তত বিভিন্নজনে আচলতে বিভিন্ন ধৰণে আচলতে প্ৰস্তুত হৈছে, এতিয়া চাওক আপোনালোকক দেখিছে এই মুহূৰ্তত এয়া এপিনে আছে আৰু এয়া আমাৰ আচলতে গণমাধ্যম বিভাগৰ যি ফক মিডিয়া দেখুওৱা হৈছে ট্ৰেক্টৰত আছে, আমাৰ গণমাধ্যম বিভাগৰ পৰা যি ৰিপৰ্টাৰ, সেই ৰিপৰ্টাৰ ইতিমধ্যে আহি উপস্থিত আছে আৰু মানুহবোৰ আপোনালোকে চাওক একদম আল্টিমেট পৰিৱেশৰ সৃষ্টি হৈছে। এয়া চাওক আপোনালোকে এয়া আচলতে কিবা কিবি উঠাইছে আৰু কি উঠাইছে, যে ৰাম সীতা লক্ষ্মণ আহি ট্ৰেক্টৰত আজি ফক মিডিয়া সম্পূৰ্ণৰূপে সকলোৱে যত্ন কৰা হৈছে। বিভাগ আচলতে এনেদৰে আগবাঢ়ি আহিছে লাগিছে আৰু সকলো জয়ন্ত আচলতে ভাল লগা নাই তোমাক ধেমালি কৰিছোঁ। পইণ্ট অফ ভিউ ল'ব চেষ্টা কৰিম মই মানুহৰ পৰা পোনে পোনে, মই দাদাকেইজন আছে, দাদাকেইজনক মই সুধিব বিচাৰিম দাদা কেনেকুৱা লাগিছে আচলতে শোভাযাত্ৰাটো চাই পেলাই? খুব সুন্দৰ লাগিছে ন, এইটো আমাৰ গণমাধ্যম বিভাগ হয়, এইটো আমাৰ ফক মিডিয়া কৰিছে, কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰিব পাৰিব, ভাল লাগিছে ন? তো এয়া আছিল দাদাসকলৰ মতামত আৰু মই সবিশেষ জানিব বিচাৰিম। আচলতে মোৰ তাতে NCC এজনী ভণ্টি আছে, ভণ্টিজনী কৰিব পাৰিম, কেনেকুৱা লাগিছে? ভাল লাগিছে আমাৰ শোভাযাত্ৰা, আমাৰ গণমাধ্যম বিভাগ কেনেকুৱা মানে ভাল লাগিছে নে নাই? আমাৰ বস্তুবিলাক চাব আপোনালোকে দেখকে কেঁচা লগা এই মোৰ মতলব अच्छा लगा है, रैली देख के अच्छा लगा है। अच्छा आप कहाँ से हो? बिहार से। तो ये बिहार से है तो आसाम के जो कल्चर है उसके ऊपर डिपेंड करके ये मतलब हमारा रैली निकला है। ধন্যবাদ জনাইছোঁ ছাৰ, আৰু হবি এইটো ক'বলৈ চেষ্টা কৰি যাম। আৰু ইয়াতে আমাৰ ছাৰতে আছে, ছাৰ কেনেকুৱা লাগিছে অনুভৱটো? ভাল লাগিছে ন ছাৰ? আৰু মই এটা এটাকৈ অনুভৱ লৈছোঁ, আমাৰ ছাৰৰ পৰা আচলতে অনুভৱ লোৱা হোৱা নাই। ছাৰ কেনেকুৱা লাগিছে? ধুনীয়া, বহুত ধুনীয়া। আমাৰতো ছাৰ আমাৰ ভাল লাগিছে, ভাল লাগিছে, ধন্যবাদ ছাৰ। আৰু এটা মই পানী বটল এতিয়া লৈ গৈছোঁ, বহুত ভাল কৰিছে, গতিকে এইবাৰ চব ডিপাৰ্টমেণ্টে পাৰ্টিচিপেট কৰিছে আৰু সেই এনথুচিয়াজমটো আমি প্ৰত্যেক বছৰে চাব বিচাৰিছোঁ। থেংক ইউ বাইদেউ, ধন্যবাদ জনাইছোঁ। বাইদেউ কি ক'ব, মোৰ আছে চেনেল, ইউটিউব চেনেল, ইউটিউব চেনেল বিৰাট বজাৰ হৈছে। আমাৰ কলেজ সদায় বেষ্ট, ছয়দাৰ কলেজ ইজ দ্য বেষ্ট বেষ্ট, আৰু ইয়াত সদায় বিভিন্ন ধৰণৰ সংস্কৃতি আছে কাৰণে চব ধৰণৰ সংস্কৃতিয়ে ইয়াত ওলায়। থেংক ইউ, থেংক ইউ মেম। আচলতে মেমৰ পৰা মই এটা বাইক জানিবলৈ চাইছোঁ, মেম কেনেকুৱা লাগিছে? ধন্যবাদ জনাইছোঁ মেম। আৰু মই এতিয়া বৰ্মন ছাৰ আছে, আমাৰ ছাৰৰ পৰা মই জানিব, জীৱন চিন্তা ব্লগাৰ হয় ছাৰ কি ক'ব,
ধন্যবাদ জানাইছো আৰু ছাৰ আৰু এনেটো অভিষেক হাই কৈ দিয়া হয় আসলে ছোৱালীবিলাক লাষ্ট।